নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ BA 6 ছেমিষ্টাৰৰ পলিটিকেল চায়েন্সৰ ৰেগুলাৰ জেনেৰিকৰ 6026 পেপাৰখন। চ' 6016 পেপাৰ আগতে আমাৰ এই চেনেলত দিয়া হৈছে। চ' যদি আপোনালোকে সেইখন লাগে তেন্তে কমেণ্ট কৰিব।
ধন্যবাদ থাকিল আমাৰ এই পেপাৰখন চোৱাৰ বাবে। পলিটিকেল চায়েন্সৰ আন পেপাৰসমূহৰ লিংক আমাৰ এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত পাই যাব। থেংক ইউ।